নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ অসম সৃষ্টি গাইডৰ অন্য এটা ভিডিঅ'লৈ। বন্ধুসকল, আজি আমি আলোচনা কৰিম কেনেদৰে আপোনালোকে ঘৰতে বহি নিজৰ মোবাইল ফোনৰ পৰা খাজানা পে'মেণ্ট কৰিব পাৰিব, মাটিৰ খাজানা পে'মেণ্ট কৰিব পাৰিব, মাটিৰ খাজানা কেনেদৰে এপ্লাই কৰিব পাৰিব তাৰ বিষয়ে আমি জানো আহক। তো বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চাই থাকিব, কাৰণ আজি মই ষ্টেপ বাই ষ্টেপ দেখুৱাম আপোনালোকে কেনেদৰে খাজানা এপ্লাই কৰিব পাৰে। বন্ধুসকল, খাজানা এপ্লাই কৰিবৰ বাবে আপোনালোকৰ মোবাইল বা কম্পিউটাৰৰ যিকোনো এটা ব্ৰাউজাৰত খুলি লওক সেৱা সেতু পৰ্টেলটো, ঠিক আছে। সেৱা সেতু পৰ্টেলৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম, তাৰ পৰা আপোনালোকে ডাইৰেক্টলি এক্সেছ কৰিব পাৰিব। সেৱা সেতু পৰ্টেলত লগ ইন হৈ যোৱাৰ লগে লগে আপোনালোকে ইয়াতে যিটো চাৰ্চ অপশ্যন দেখিছে তাতে আপোনালোকে চাৰ্চ কৰক e-Khajana। দেখিব পাৰিছে আপোনালোকে e-Khajana অপশ্যনটো আপোনালোকে ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে চাওক খাজানা আপোনালোকৰ পেজটো ৰিডাইৰেক্ট হৈ গৈছে, ঠিক আছে। ইয়াতে আপোনালোকৰ গাইডলাইন আৰু ৰিকুৱাৰমেণ্টখিনি দিয়া আছে, ঠিক আছে। গাইডলাইন আৰু ৰিকুৱাৰমেণ্ট সেইখিনি হ'ব। ছাপ'জ আপোনালোকৰ যিজনৰ নামত মাটিৰ পট্টাখন আছে, দেন সেই মানুহজনৰ আধাৰ কাৰ্ডটো ইয়াতে দি দিব, ঠিক আছে। লগতে দিব এখন পুৰণা খাজানা ৰচিদ, ঠিক আছে। খাজানা ৰচিদখন ইয়াত অপশ্যনেল লিখা আছে যদিও কিন্তু খাজানা ৰচিদখন আপলোড কৰিবই লাগিব, ঠিক আছে। তাৰপিছত যদি আপোনালোকৰ এতিয়া কাৰোবাৰ যদি আধাৰ কাৰ্ড নাথাকে তেনেহ'লে কি কৰিব, তেনেহ'লে আপোনালোকে পান কাৰ্ড দিও এপ্লাই কৰিব পাৰে, ঠিক আছে। আৰু গোটেই ফিজৰ ষ্ট্ৰাকচাৰটো ইয়াতে আপোনালোকক দিয়া আছে, 30 টকা 40 টকা, ন' ডাউটলি ইয়াত 40-50 টকা খৰচ কৰিলে আপোনালোকে খাজানাটো এপ্লাই কৰিব পাৰিব। খাজানা এপ্লাই কৰিবৰ বাবে চিম্পল, আপোনালোকে এপ্লাই নাও বটনত ক্লিক কৰি দিব। ইয়াতে e-Khajana এখন ফৰ্ম খোল খাই যাব। ইয়াতে যিজন এপ্লিকেণ্ট আছে এপ্লিকেণ্টৰ নামটো ইয়াত ভৰাই দিব, তেখেতৰ মোবাইল নাম্বাৰটো, তেখেতৰ এড্ৰেছ, সম্পূৰ্ণ এড্ৰেছটো ইয়াত দি দিব, তেখেতৰ পিনক'ড, গোটেইখিনি দি আপোনালোকে প্ৰচিড কৰক। তো প্ৰচিড কৰি দিয়াৰ লগে লগে আপোনালোকক e-Khajanaৰ যিখন মেইন ডেছবৰ্ড হয় সেইখনলৈ আপোনালোকক ৰিডাইৰেক্ট কৰি দিব। বসুন্ধৰা 1ৰ যিটো ছাৰ্ভিচ আছিলে RTPS-ৰ, তাত আপোনালোকক ৰিডাইৰেক্ট হৈ যাব, ঠিক আছে। এতিয়া চাওক আধাৰ হোল্ডাৰ কনচেণ্টত আপোনালোকে কি কৰিব, যিটো 1 নম্বৰ অপশ্যন আছে আই হেয়াৰ বাই ডিক্লেয়াৰ ডেট, সেইটোত আপোনালোকে ক্লিক কৰি দিব। সেইটোত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপোনালোকৰ আধাৰ নাম্বাৰ দি ভেৰিফাই কৰিব দিব, ঠিক আছে। আপোনালোকৰ যিটো আধাৰ কাৰ্ডৰ নাম্বাৰ হয় 12 ডিজিটৰ, সেইটো দি আপোনালোকে ভেৰিফাই আধাৰ কৰি দিয়াৰ লগে লগে এটা OTP আহিব। OTPটো ছাবমিট কৰি দিলে আপোনালোকৰ আধাৰটো ভেৰিফাই হৈ যাব। ছাপ'জ আপোনালোকৰ আধাৰ কাৰ্ড নাই কিন্তু আপোনালোকে পেন কাৰ্ড দি পেলাই কৰিব পাৰিব। পেন কাৰ্ড দি পেলাই কৰিবলৈ কাৰণে ইয়াতে ইণ্ডিভিজুৱেল চিলেক্ট কৰিব, পেন নাম্বাৰ, ফুল এড্ৰেছ আৰু ডেট অফ বাৰ্থটো দি ইয়াতে ভেৰিফাই ইয়াৰ পেন কৰিব, OTPটো ফিলআপ কৰি দিব আৰু আপোনালোকৰ ভেৰিফাই হৈ যাব, ঠিক আছে। এতিয়া মই আধাৰ কাৰ্ড দি পেলাই কেনেদৰে কৰে মই দেখাই দিছোঁ আপোনালোকক। ছেম আধাৰ কাৰ্ডত কৰিবৰ কাৰণে তাত আধাৰ নাম্বাৰ ভৰাই আপোনালোকে লগ ইন কৰি দিয়াৰ লগে লগে ইয়াতে এইটো অপশ্যন আহি যাব, ঠিক আছে। ইয়াতে চাওক দুটা অপশ্যন দেখিব আপোনালোকে, নিউ ৰেজিষ্ট্ৰেশ্যন আৰু খাজানা পে'মেণ্ট, ঠিক আছে। এতিয়া নিউ ৰেজিষ্ট্ৰেশ্যন আৰু খাজানা পে'মেণ্টৰ মাজত ডিফাৰেঞ্চটো হৈ গৈছে, আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিলে তাৰপাছত আপোনালোকে খাজানা পে'মেণ্ট কৰিবৰ কাৰণে ছেম আপোনালোকে এনেদৰে আহি ছেকেণ্ড অপশ্যনটো চিলেক্ট কৰি খাজানা পে'মেণ্ট কৰিব লাগিব। আজি মই বেচিকেলি নিউ ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰে সেইটোৰ ওপৰত আপোনালোকক দেখাই আছোঁ। আৰু খাজানা পে'মেণ্টৰ ওপৰত যদি আপোনালোকক ভিডিঅ' লাগে তেনেহ'লে কমেণ্ট কৰি দিব, মই অন্য এটা ভিডিঅ' আপোনালোকক বনাই দিম, ঠিক আছে। এতিয়া নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ লগে লগে ইয়াতে চাওক লেণ্ড ডিটেইলছটো ভৰাব লাগিব। ইয়াতে আপোনালোকৰ ডিষ্ট্ৰিক্ট, চাৰ্কল অফিচ, আপোনালোকৰ এৰিয়াটো ৰুৰেল পৰে নে আৰ্বান পৰে সেইটো ফিলআপ কৰি দিব, হা। সেইটো ফিলআপ কৰি দিয়াৰ লগে লগে ভিলেজটো চিলেক্ট কৰিব লাগিব। ড্ৰপ ডাউনৰ পৰা আপোনালোকৰ ভিলেজৰ নেমটো ইয়াত চিলেক্ট কৰি ল'ব, ঠিক আছে। চুজ পট্টা টাইপত আপোনালোকৰ মাটিটোক যদি খাৰাজ ম্যাদী পট্টা হয় খাৰাজ ম্যাদী পট্টা, 1 অনা হ'লে 1 অনা, যিটো হয় আপোনালোকে সেইটো ইয়াত চিলেক্ট কৰি দিব, ঠিক আছে। চুজ পট্টা নাম্বাৰ আহিব, আপোনালোকৰ ইয়াত পট্টা নাম্বাৰটো এণ্টাৰ কৰি দিব, ঠিক আছে। চুজ পট্টাদাৰ নেমত আপোনালোকৰ মাটিটো যাৰ নামত আছে তেখেতৰ নামটো ইয়াতে ওলাই যাব, তাৰ পৰা আপোনালোকে ড্ৰপ ডাউনৰ পৰা চিলেক্ট কৰি ল'ব। চিলেক্ট কৰি কনচেণ্টৰ বটনটোত আপোনালোকে ক্লিক কৰি যিজন পট্টাদাৰ আছিলে তেখেতৰ মোবাইল নাম্বাৰটো ইয়াতে এণ্টাৰ কৰি চেণ্ড OTP কৰি দিয়ক, ঠিক আছে। OTP চেণ্ড কৰি দিয়াৰ লগে লগে আপোনালোকৰ যিটো নাম্বাৰ আপোনালোকে দিছিলে, যিটো ফোন নাম্বাৰ আপোনালোকৰ ৰেজিষ্টাৰ হৈ গৈছে, সেই ফোন নাম্বাৰটোতে এটা OTP আহিব, ঠিক আছে। OTPটো এণ্টাৰ কৰি আপোনালোকে নেক্সট কৰি দিয়ক। নেক্সট কৰি দিয়াৰ লগে লগে আপোনালোকক এপ্লিকেণ্ট ডিটেইলছৰ পেজটোলৈ ৰিডাইৰেক্ট কৰি দিব, ঠিক আছে। এপ্লিকেণ্ট ডিটেইলছৰ পেজটো ৰিডাইৰেক্ট হৈ যোৱাৰ লগে লগে ইয়াতে চাওক নেম ইন ইংলিছ বুলি এটা আছে ন, তাতে আপোনালোকৰ যিটো পট্টাদাৰ নামটো ওলাব আৰু পট্টাদাৰ নামটো আপোনালোকে অসমীয়াটো ইয়াত টাইপ কৰি দিব। আৰু গাৰ্জেনৰ নামটো ওলাব, গাৰ্জেনৰ নামটো আপোনালোকে অসমীয়াত ইয়াত টাইপ কৰি দিব। তাৰপিছত ডেট অফ বাৰ্থটো ইয়াতে ফিলআপ কৰিব, ফিলআপ কৰি আপোনালোকে নেক্সট কৰিব, ঠিক আছে। তো নেক্সট কৰি দিয়াৰ লগে লগে আপোনালোকক ডকুমেণ্টৰ অপশ্যনত ৰিডাইৰেক্ট কৰি দিব, ঠিক আছে। আৰু ডকুমেণ্টৰ অপশ্যনটোত চাওক ইয়াতে দিছে লাষ্ট খাজানা ৰিচিপ্ট। আপোনালোকৰ পট্টাখনৰ এগেইনষ্টত যিটো লাষ্ট খাজানা আপোনালোকে দিছিলে সেই খাজানাৰ যিখন ৰিচিপ্ট হয় সেইখন আপোনালোকে PDF-ত ইয়াতে ভৰাই দিব, ঠিক আছে। আৰু মন কৰিব 2 MB
ভিতৰত হ'ব লাগিব পিডিএফটো ঠিক আছে সেইটো এণ্টাৰ কৰি দিয়াৰ লগে লগে আপোনালোকৰ প্ৰিভিউ পেজটোলৈ গুচি যাব ঠিক আছে প্ৰিভিউ এণ্ড ছাবমিটৰ পেজটোত গুচি যাব তাতে আপোনালোকৰ গোটেই ডিটেইলছখিনি ভালদৰে এবাৰ চেক কৰি ল'ব প্ৰিভিউ এণ্ড ছাবমিট যেটা অপশ্যনটোত আহিব তাৰপিছত আপোনালোকে ছাবমিট বটনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ফৰ্মখন ছাবমিট হৈ যাব আৰু আপোনালোকক পে'মেণ্টৰ পেজত ৰিডাইৰেক্ট কৰি দিব ঠিক আছে তো পে'মেণ্টৰ পেজত অহাৰ লগে লগে আপোনালোকৰ গুগল পে' হওক ফোনপে' হওক যিকোনো ইউ পি আইৰ মাধ্যমে হওক ইণ্টাৰনেট বেংকিং আপোনালোকৰ ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড সকলো ধৰণৰ পে'মেণ্ট অপশ্যন ইয়াত এভেইলেবল থাকে তাৰ পৰা আপোনালোকে যিকোনো এটা পে'মেণ্ট অপশ্যন ছিলেক্ট কৰি ইয়াতে পে'মেণ্ট কৰিব পাৰে পে'মেণ্ট কৰাৰ লগে লগে আপোনালোকৰ এখন একনলেজমেণ্ট ৰিচিপ্ট ডাউনলোড হ'ব আৰু সেই ৰিচিপ্টখন আপোনালোকে প্ৰিণ্ট আউট কৰি বা স্ক্ৰীনশ্বট